নমস্কাৰ News 18 অসম নৰ্থ ইষ্টৰ এক বিশেষ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো আৰু এয়া স্বাস্থ্য সম্পৰ্কীয় বিশেষ অনুষ্ঠান যেটো অনুষ্ঠানত আপোনালোকে আপোনালোকৰ স্বাস্থ্য সম্বলিত বিষয় সন্দৰ্ভত আমাৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব আমি ফোন লাইন সমূহ আপোনালোকৰ বাবে মুকলি কৰি দিম আজি হৃদৰোগ সন্দৰ্ভত আমি কথা পাতিবলৈ লৈছো আৰু ইয়াৰ সমাধান দিবলৈ আমাৰ সৈতে কিছু সময়ৰ পাছতে সংযুক্ত হ'ব জ্যেষ্ঠ চিকিৎসক চন্দ্ৰক মোদক স্যার আৰু তেখেতৰ সৈতে আমি কথা পাতিম আপোনাৰো হৃদৰোগ সংক্ৰান্ত থকা কাৰকসমূহ বা সেইসমূহৰ কিবা যদি চিম্পটমছ পাইছে বা সেই সন্দৰ্ভত যদি কিবা সুধিব লগা আছে নিশ্চয়কৈ আপুনি হৃদৰোগ বিশেষজ্ঞগৰাকীৰ সৈতে কথা পাতিব পাৰিব তেওঁৰ সৈতে সেই প্ৰশ্নৰ আলাপ কৰিব পাৰিব তাৰ সমাধান লাভ কৰিব পাৰিব আমি ফোন লাইনসমূহ খুলি দিছোঁ ইতিমধ্যে আৰু তেওঁৰ সৈতেও আমি কথা পাতিবলৈ চেষ্টা কৰিম তেওঁ ইতিমধ্যে আহি আমাৰ সৈতে উপস্থিত হৈছেহি হৃদৰোগ বুলি কোৱাৰ লগে লগে সকলোৱে প্ৰথমতে সাৱধানতা অৱলম্বন কৰিব লাগে কোনবোৰ সাৱধানতা অৱলম্বন কৰা অতি উচিত যিকোনো সময়ত বেমাৰ আজাৰ বুলি কোৱাৰ লগে লগে আমি ভয় শংকাসমূহৰ পৰা আঁতৰি অহাটো হয়তো সকলো বিভাগতে বা প্ৰতিগৰাকী ডক্টৰে প্ৰথমটো পৰামৰ্শ দিয়ে আৰু সেই পৰামৰ্শসমূহ আমি নিশ্চয়কৈ মানি চলা উচিত বুলি তেওঁলোকে ক'ব বিচাৰে গতিকে সেইসমূহ নিশ্চয়কৈ মানি চলক আৰু বিশেষজ্ঞসকলে কি কয় সেয়া আমি জানিবলৈ চেষ্টা কৰিম আমি এই মুহূৰ্তত সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ আমাৰ জ্যেষ্ঠ চিকিৎসক চন্দ্ৰক মোদক ছাৰক স্বাগতম জনাইছোঁ বিশেষ এই অনুষ্ঠানটিলৈ ছাৰ নমস্কাৰ প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ নিউজ 18ৰ এই স্বাস্থ্য সমিধানৰ বিশেষ অনুষ্ঠানটিলৈ আৰু প্ৰথমতে হৃদৰোগ বুলি কোৱাৰ লগে লগে যিটো ভয় শংকা আমাৰ পাছত থাকে সেই ভয় শংকাৰ সন্দৰ্ভত আপোনাৰ পৰা প্ৰথম প্ৰশ্নটো জানি ল'ব বিচাৰিম কি কৰা উচিত কি কৰা অনুচিত হয় নমস্কাৰ মই ডক্টৰ চন্দন মোদক দিছপুৰ হস্পিটেলৰ পৰা আহিছোঁ হয় কথাটো হ'ল আমাৰ মাজত ভয় বেছিকৈ সোমাইছে ভয়টো এটা ৰোগৰ অন্যতম কাৰণ আমি সেইটো প্ৰথমতে জানিব লাগে যিকোনো বেমাৰ হ'লে ভয় খাব নালাগে ভয় খালে বেমাৰটো আৰু বাঢ়ি যায় মোৰ মতে ইমান ভয় খাব লগা বেমাৰ নহয় হৃদৰোগটো যদি আমি তাৰ বিষয়ে জানো অৱগত হওঁ তাৰমানে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিউৰ বুলি এটা কথা আছে আগৰে পৰা গতিকে আমি যদি জানো আমাৰ যদি নলেজ বাঢ়ি যায় আমাৰ কেনেকৈ হৃদৰোগ হয় কি কৰিলে হ'ব পাৰে কি কৰিলে নহয় বা কি কি লক্ষণ হ'ব পাৰে আমাৰ আৰম্ভণি অৱস্থাত যদি আমি গম পাওঁ তেতিয়াহ'লে তাৰ কিউৰো হয় মানে কমপ্লিট কিউৰ হ'ব পাৰে হৃদৰোগটো নিশ্চয় মোৰ মতে ভয় খাব লগা বেমাৰ নহয় হৃদৰোগটো একচুৱেলি নিশ্চয় ছাৰ সচৰাচৰ কেনেকুৱা ধৰণৰ চিম্পটমছবোৰ দেখা দিয়ে সচৰাচৰ কমন যিবোৰ মানে বেমাৰ বেছিভাগ পেচেণ্ট আমি অপিডিত যদি 10টা পেচেণ্ট চাওঁ তাৰে 5-7জনৰতো বুকুৰ বিষ উশালোৱাত কষ্ট বুকুৰ ধপধপনি আচ্ছা তো সেইটোতে আমি গম পাওঁ যে বেছিভাগ বেমাৰী একচুৱেলি 50% ধৰক 10জনৰ ভিতৰত 5জনৰ আচলতে হাৰ্টৰ বেমাৰে নাই ভয়তে আহিছে তাৰ কাৰণটো হ'ল তেওঁলোকে নাজানে যে কেনেকুৱা বিষ হ'লে বা কেনেকুৱা ধৰণৰ লক্ষণ হ'লে হৃদৰোগ বুজায় কেনেকুৱা ধৰণৰ লক্ষণবোৰ ইমান ভয় খাব নালাগে তো বুকুৰ বিষ মানে সাধাৰণতে ধৰক এনেই যদি কেতিয়াবা কিবা কাৰণত বেছিকৈ খোজকঢ়াৰ কাৰণে দৌৰা দৌৰি কৰাৰ কাৰণেও কেতিয়াবা বুকুৰ বিষ হয় উশাহবোৰ আমাৰ চুটি চুটি হয় বা তাৰ পাছতো কেতিয়াবা বহুত দীঘলীয়াকৈ থাকি যায় মোৰ ক্ষেত্ৰতো তেনেকুৱা কেতিয়াবা বাৰু হৈছে সেইসমূহক লৈ যদি ভয় খাই যোৱা যায় হয়তো বেছি বেয়া হোৱাৰ সম্ভাৱনা থাকে তাৰমানে আমি একচুৱেলি জানিব লাগে নৰ্মেল কোনটো এবনৰ্মেল কোনটো আচ্ছা তাৰ কাৰণে মানুহ একচুৱেলি এইকাৰণে শাৰীৰিক পৰিশ্ৰম কৰাটো খুব দৰকাৰ যিবোৰ মানুহে সদায় পৰিশ্ৰম কৰে সদায় খোজকাঢ়ে দৌৰে চাইকেল চলায় তেওঁলোকে নিজে জানে যে অঁ মই এনেকুৱা আহিলে সদায় এইখিনি অলপমান বুকু ধপধপায় এইখিনি উশালত কষ্ট হয় এইটো নৰ্মেল বছৰ বছৰ ধৰি তেনেকৈ চলি আছে সেই মানুহটোৱে ধৰক এতিয়া কেইদিনমান ধৰি দেখিছে নাই আজিতো মই 1 কিলোমিটাৰ খোজকাঢ়িব পৰা নাই বেছি উশালত কষ্ট হৈছে বা ফোপনি উঠিছে নিজে নিজৰ লগত কম্পেয়াৰ কৰিব পাৰে আমি এইখিনি কথা পাতি গৈ থাকিম আগলৈ এইখিনি লৈ যাবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত এগৰাকী সদায় দৰ্শকে আমাক ফোন কৰিছে তেখেতে জানিব বিচাৰিছে তেখেতৰ সমস্যাটো কি আমি জানি ল'ব বিচাৰিম নমস্কাৰ আপোনাক স্বাগতম জনাইছো আপুনি কোনে ক'লে আৰু আপোনাৰ সমস্যাটো জানিব বিচাৰিম হেল্ল' হয় শুনিছো মই তেজপুৰৰ পৰা কৈছো ভট্টাচাৰ্য মোৰ বয়স বৰ্তমান 72 বছৰ হয় হয় মোৰ অন্য প্ৰব্লেম নাই এনে মাইল মই আপোনাৰ কেতিয়াবা কি হয় এক্সেছিভ পৰিশ্ৰম কৰিলে বুকুখন অকণমান ধপধপায় কিন্তু মই কেইবাবাৰো হেৰি কৰিলো মানে অঞ্জন ভট্টাচাৰ্য তেতিয়া তাৰপিছত নগাঁওটো বা এনেই দিল্লীটো দেখাইছো তেওঁলোকে কৈছে যে ন' অৰ্গেনিক হাৰ্ট ডিজিজ বুলি লিখি দিয়ে কিন্তু মোৰ বুকুখন নিবিষায় কিন্তু আপোনাৰ বেছি পৰিশ্ৰম কৰিলে মাজে মাজে মানে যেন বুকুখন ধপধপায় আৰু উশাহটো যেন নুঘূৰিব এনেকুৱা লাগে সেই কথাটো আমি জাষ্ট পাতি আছিলোঁ ঠিক সময়তে ফোন কৰিছে আপুনি যে আপোনাৰ খোজকাঢ়িলে নৰ্মেল মানুহৰো বুকু ধপধপাবই এইটো নৰ্মেল কথা তাৰমানে খোজকাঢ়াৰ লগে লগে আমাৰ বডিক বেছিকৈ অক্সিজেন দৰকাৰ হয় এই অক্সিজেনখিনি দিয়াৰ কাৰণে অট'মেটিকেলি আমাৰ যিটো নাৰ্ভাছ ছিষ্টেম আছে চিম্পেথেটিক নাৰ্ভাছ ছিষ্টেমৰ এক্টিভিটি বাঢ়ি যায় হাৰ্টৰ ৰেটটো বাঢ়ি যায়
বহি থাকিলে মানুহ এটা যদি 70-72 হার্ট রেট হয় খোজ কাইলে তেওঁৰ 100 পার হব 130, 140, 150, 160 লৈকে যাব পাৰে ইয়াৰ মানত গতিকে সেইটো সময়ত বহু ডপ ডপ কৰিবই সেইটো হল নর্মেল ফিজিঅলজিকেল হয় যদিহে আপোনাৰ বোলে এতিয়া আমি নেক্সট কথাটোলৈ গৈ আছো যদি আপোনাৰ খোজকাঢ়োতে বোলে বহুখন হেঁচা মাৰি ধৰিছে বুকুৰ সমাজত খুব জোৰে হেঁচা মাৰি ধৰাৰ নিচিনা বিষৰ নিচিনা ঠিক বিষো নহয় খুব প্ৰচণ্ড চুৱেটিং হৈছে ঘামিছে আপুনি বা ঠিক হেঁচা মাৰি ধৰাটো গৈ গললৈকে সোপা মাৰি ধৰিছে বাওঁহাত সোঁহাত হাতৰ ফালে গৈছে অলপ কিবা জিনজিননি ধৰণৰ বা এটা ডিছকমফৰ্ট চেষ্ট ডিছকমফৰ্ট কেতিয়াবা কিছুমান মানুহ পিঠিৰ ফালেও যাব পাৰে তলৰ পাৰি দাঁতৰ পাৰি কিছুমান মানুহ খালি এই ফিংগাৰ দুটাহে জিনজিনাই এই এনেকৈ এনেকৈ অলপ অলপ জিনজিনাই আহে দাঁতৰ গুৰিত এনেকৈ জিনজিনাই খোজকাঢ়িলে সেনেকুৱা ধৰণৰ চিমটম হ'লেহে আমি এইটো কওঁ এনজাইনা পেক্টৰিছ মানে হাৰ্টৰ ধমনি যিবোৰ থাকে কৰোণাৰী ধমনিত ব্লকেজ হ'ব পাৰে যাৰ ফলত এনেকুৱা ধৰণৰ বিষ হয় খোজকাঢ়িলে বা কাম কৰিলে হয় তেতিয়া আমি কি কৰা সচৰাচৰ ভাল সেইখিনি সময়ত সেইখিনি সময়ত আমি ৰেষ্ট ল'ব লাগে লগে বন্ধ কৰি দিব লাগে এক্সাৰচাইজটো বন্ধ কৰিলে লগে লগে দেখা পাব বিষটো লাহে লাহে কমি যায় মানে আমি যি কামে কৰি আছোঁ যিটোৰ কাৰণে এইটো উদ্ভৱ হৈছে সেই কামটো লগে লগে তাত বন্ধ কৰি দিব লাগে আৰু অলপ সময় জিৰণি ল'ব লাগে আৰু তেনেকৈ ইমাৰ্জেঞ্চি মেডিচিনো আছে গতিকে তেতিয়া এইটোৱে বুজায় যে আপুনি এজন হৃদৰোগ বিশেষজ্ঞৰ ওচৰত চাপিব লাগে আৰু তেতিয়া ডাক্তৰৰ ওচৰত যাব স্যাৰ আমাৰ এটা বিষয় শেষ হৈছে সুন্দৰ সময়ত আৰু এটা ফোন কল আহিছে আমি সেইটো কথা পাতি ল'ব বিচাৰিম ডাঙৰীয়া আপুনি ক'ৰ পৰা ক'লে আপোনাৰ বয়সটো জনাব আৰু নামটো জনাব আৰু কথা পাতিব পাৰে আপুনি আপোনাৰ বয়স কিমান কলে অলপ যিহেতু মানে বয়সীয়াল মানুহ ছিক্সটিৰ ওপৰত ডায়েবেটিজ আছে থাইৰয়ড আছে গতিকে পটককে ক'ব নোৱাৰি এইটো নৰ্মেল বুলি আৰু যিহেতু আধা ঘণ্টামান থাকে একো নকৰোঁতে হয় মানে তেওঁ বহি থাকোঁতে কাম কাজ নকৰিলেও বুকু ধপধপায় এইটো এবনৰ্মেল এবনৰ্মেল আগৰ পেচেণ্টটো যেনেকে আমাক কৈছিলে খুব এইটো এবনৰ্মেল তো এইটো ক্ষেত্ৰত আমি একচুৱেলি চাব লাগে যে কিবা বেমাৰ আছে নেকি হাৰ্টৰ তো কাৰ্ডিঅলজিষ্ট এজনক কনচাল্ট কৰি ধৰক ইচিজি এখন কৰি চাব তেওঁ ইচিজিত যদি একো নোলায় তেওঁ 24 ঘণ্টা অল্টাৰ মনিটৰিং বুলি এটা টেষ্ট আছে 24 ঘণ্টা মনিটৰ লাগি থাকিব তেওঁ 24 ঘণ্টাত যিমানবাৰ বুকুখন ধপধপায় আধা ঘণ্টাই হওক 10 মিনিটেই হওক গোটেইখিনি ৰেকৰ্ডিং হয় সেইটোৰ পৰা আমি গম পাই যাওঁ যে কি ধৰণৰ সমস্যা এইটো মানে বুকু ধপধপনিটো দুই ধৰণৰ আছে এটা খুব ডেঞ্জাৰাছ আৰু এটা কম বিনাইন নে মেলিগনেণ্ট বস্তুটো যদি খুব ডেঞ্জাৰাছ হয় তাৰ ট্ৰিটমেণ্ট আছে তাৰো দুটাৰে ট্ৰিটমেণ্ট আছে কম যদি ছিৰিয়াছ বস্তুটো অলপ টেবলেট দুটামান খালে হয়তো অৰ্থাৎ এবনৰ্মেল যেতিয়া হয় তেওঁ মনিটাইজেশ্যনৰ দৰকাৰ আছে কাৰ্ডিঅলজিষ্ট এগৰাকীৰ ওচৰলৈ যোৱাটো অতিশয় দৰকাৰী আমাৰ হাতত আৰু এটা ফোন আহিছে আমি তেওঁৰ সৈতেও কথা পাতিব বিচাৰিম আপুনি ডাঙৰীয়া ক'ৰ পৰা ক'লে আৰু আপোনাৰ নামটো জানিব বিচাৰিম হয় মানে কি মোৰ ৰাতি কেতিয়াবা শুই শুব যাওঁতে মানে বুকুখন মানে অলপ মানে হেৰি হয় বেছিকৈ মানে উশালি কাৰণত মানে কষ্ট হয় তাৰমানে এইটো দুই ধৰণৰ হ'ব পাৰে এটা মানে হাৰ্টৰ বেমাৰবোৰত সাধাৰণতে এনেকুৱা ধৰণৰ এটা চিম্পটম আছে ৰাতি উশাহ লোৱাত কষ্ট হোৱাটো ৰাতি যেতিয়া শুই থাকে ওৱান অফ দ্য চিম্পটমছ মানে এইটো ওৱান অফ দ্য চিম্পটমছ এইটোক আমি পি এন ডি বুলি কওঁ পাৰক্সিজমেল নকটাৰ্নেল ডিছমিয়া তাৰমানে ৰাতি যেতিয়া মানুহজন শুই যায় বিচনাত 2-3 ঘণ্টাৰ পিছত কি হয় আমাৰ ভৰি হাত চব তেজ হাৰ্টলৈ যায় হাত ভৰিবোৰ ওপৰত থাকে হাৰ্টলৈ গ'লে হাৰ্টটো যদি দুৰ্বল সি ঠিকমতে পাম্পিং কৰিব নোৱাৰিলে সেই ব্লাডটো গৈ লাংছৰ ফালে জমা হয় লাংছত পানী জমা হ'ব পাৰে সেইকাৰণে লগালগ মানুহজন উঠি বহিব লগা হয় উশাহ নাপায় আচ্ছা তো
তেওঁৰ চিমটমটো ঠিক মিলা নাই, কাৰণ কিয় মিলা নাই, তেওঁ কৈছে শুলেই এনেকুৱা হয়, শুই দিয়াৰ লগে লগে আচলতে হ'ব নালাগে এনেকুৱা, শুই দিয়াৰ দুই তিনি ঘণ্টা টাইম এটা পাব লাগে হাৰ্টৰ হ'লে। তথাপি যিহেতু ইয়ং মানুহ এনেকুৱা চিমটম এটা হৈ আছে, মোৰ মতে চেকআপ এটা কৰি লোৱাটো দৰকাৰ। আৰু কিছুমান বস্তু সুধিব লগা থাকে, ইয়াত কিছুমান সুধিব নোৱাৰি, যেনেকৈ এডিকশ্যন আছে নেকি বা তেনেকুৱা, কিছুমান হাৰ্টৰ মাছল দুৰ্বল কৰি পেলাই তেনেকুৱা বেয়া বস্তু খালে হাৰ্টটো ডেমেজ হয় বা হাৰ্টটো দুৰ্বল হয়, তাৰ ফলতো হাৰ্টটোৱে ঠিকমতে পাম্পিং কৰিব নোৱাৰিলে লাংছত পানী জমা হ'লেও মানুহৰ এনেকুৱা হয়। আৰু এটা কাৰণ আছে যিটো কমন, ইয়াতকৈ বেছি কমন হাৰ্টৰ নহৈ পেলাই লাং ডিজিজো হ'ব পাৰে, গতিকে তেওঁ যিকোনো প্ৰকাৰে গৈ কাৰ্ডিঅ'লজিষ্ট এগৰাকীৰ সৈতে বা তাৰ ওচৰ পাজৰে থকা ডাক্তৰৰ সৈতে ডাক্তৰৰ কিবা পৰামৰ্শ লোৱাটো দৰকাৰ, বেছিক টেষ্টখিনি কৰি চাব লাগে অন্ততঃ। নিশ্চয় ছাৰ, আপুনি কথা কৈ থাকোঁতে প্ৰত্যেককে সোধা দেখিছোঁ ছাৰ, ওজনটোৰ কথা সোধা হয়, ওজনটোৰ বিশেষ কি কাৰণত ধৰিব পৰা যায়, মানে ওজনটো চিমটমবোৰত মানে বি এম আইটো ইম্পৰ্টেণ্ট হয়, মানে বডি মাছ ইনডেক্স যিটো হয়, তো হাই ডিচেবল ৱেটটো যদি বহুত বেছি থাকে, অবেচিটি যিবোৰ মানুহ, অবেচিটিটো এটা ৰিস্ক ফেক্টৰ, অবেচিটি থকা মানে মোটামুটি সবৰে হাই কলেষ্ট্ৰল থাকে, হাই ব্লাড প্ৰেছাৰ থাকে, চুগাৰো আৰম্ভ হয় লাহে লাহে বয়সৰ লগত, তো গোটেইকেইটা ৰিস্ক ফেক্টৰ অবেচিটিৰ লগত ৰিলেটেড আছে। আৰু ছেকেণ্ডটো হ'ল আমাৰ যিবোৰ টাবাকু স্মকিং বা বাকী হেবিটবোৰ, তো টাবাকুৰ লগতো আৰু ৱেটটোৰ লগত বহুত জড়িত আজিকালি নতুন জেনেৰেশ্যনটোত বিশেষকৈ, কাৰণ ফিজিকেল এক্টিভিটি বহুত কম, কম নিউ জেনেৰেশ্যনটোত দেখা গৈছে বেছিভাগ মানুহে যান্ত্ৰিক হৈ গৈছে, আজিকালি চবে বাইক চলায় আৰু গাড়ী চলায়, গাড়ী চলায়, চাইকেল কোনো নচলায়, খোজো কোনো নাকাৰে, আৰু ফিজিকেল গৰমৰ দিনত যদি অকণমান জিম চিমলৈ যোৱা যায় ঠাণ্ডাৰ দিনতো সেয়াও কমি যায়, গতিকে এইখিনি সময়ত বিষবোৰ হয়তো আৰু বেছি আহিব পাৰে নেকি, মই ছাৰৰ সৈতে সেই কথাও পাতিবলৈ চেষ্টা কৰিম, সেইকাৰণে ইয়ং জেনেৰেশ্যনটোত বেছিকৈ দেখা গৈছে, দেখা গৈছে, গতিকে এনেকুৱাবোৰ বিষয় আছে, আমি ছাৰ কথা পাতি থাকিবলৈ চেষ্টা কৰিম, কিন্তু এইখিনিত এটা বিৰতিৰ সময় হৈছে, আমি বিৰতি এটা ল'ম, আৰু এগৰাকী দৰ্শকো ইতিমধ্যে ফোন লাইনত আছে, তেখেতৰ সৈতে আমি কথা পাতিম এটা বিৰতিৰ পাছত, আমি তেখেতক প্ৰথমতে তেওঁৰ প্ৰশ্নটো জানি ল'ব বিচাৰিছোঁ আৰু বিৰতিৰ পাছত আহি আমি তেওঁৰ উত্তৰটো দিবলৈ চেষ্টা কৰিম, আপুনি প্ৰশ্নটো কৰিব পাৰে ডাঙৰীয়া, ডাঙৰীয়া আপুনি শুনিছে, আপুনি ক'ৰ পৰা কৈছে, আপোনাৰ নামটো জানিব বিচাৰিম, আপোনাৰ প্ৰশ্নটো কওকচোন। হয় হেল্ল' হয় শুনিব পাৰিছো, মই শিৱসাগৰ পৰা কৈছো, হয় বিপু দাসে কৈছো মই, হয় হয় মোৰ নাম বিপু দাস, হয় অসুবিধাটো জনাবচোন, মই যোৱা নেকি বুকুখনৰ বিষটো মানে আজি তিনি বছৰ চাৰি বছৰমান হ'ল, বিষটো আজি হৈ আছে মানে প্ৰায় বিষ হৈ থাকে, সেই কাটিলে মই ক'বই নোৱাৰো, কোনখিনিত বিষায়, বুকুৰ কোনখিনি জেগাত বিষায় আপোনাৰ, বুকু মই বাওঁহাতে মানে কিনাৰত এইখিনিত বিষায়, অঁ আৰু শুই দিলে বেছি হয় নেকি, এক কাটিকে শুলে মানে বাওঁফালে শুলে বেছি হয়, কাটিকে শুই দিলে মানে ওপৰত এনেকে বিষটো বেছি হয়, আৰু হাত ভৰিবোৰ খুব বিষায় কেতিয়াবা, আৰু থাকে অনবৰত বিষটো থাকে নেকি, শুই দিলে বেছি নহয়, খালি অঁ বাওঁপিনে এনেকে কাটি হৈ শুলে খালি ওপৰটো বিষায় খুব, আৰু এনেকে বিষটো থাকি যায় নেকি, কিমান দিনৰ পৰা আছে বিষটো, মাজে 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 ধৰে, আৰু খোজ টোজ কাঢ়ে নে আপুনি, আপুনি যেতিয়া খোজ কাঢ়ে বা কিবা কাম এটা কৰে কিবা অসুবিধা বেছি, খোজ চোজ কাঢ়িলে তেতিয়া ইমান অসুবিধা নহয়, খালি কাম বন কৰিলেহে কেতিয়াবা বেছি বিষায়, কৰি চৰি ফালিলে, অঁ আৰু জ্বৰ কাহ আছে নেকি, কিবা জ্বৰ জ্বৰ কাহ, এইটো আপোনাৰ হাৰ্টৰ বেমাৰ নহয়, আপুনি একদম চিন্তা কৰিব নালাগে, তাৰমানে তেওঁৰ অলপমান মাস্কুলাৰ পেইন বা তেনেকুৱা বোন পেইন, মাস্কুলাৰস্কেলেটেল যেন লাগিছে, কাৰণ খৰি থৰি ফালিলে ফালিলে তেতিয়া বেছি হাৰ্ট কাম কৰিলে যেতিয়া পেইনটো হয়, আকৌ খোজ টোজ কাঢ়িলে একো প্ৰব্লেম নাই, একো প্ৰব্লেম নাই, শুই থাকিলে এক কাটি হৈ শুলে বেছিকৈ বিষায়, তাৰমানে প্ৰেচাৰ পৰে বা বোনটোত হয় হয় মাছলটোত পেইনটো বেছি হয়, আমি আমি ছাৰ এই বিষয়টো আৰু আৰু দীঘলীয়াকৈ কথা পাতিম, বিৰতিৰ যিহেতু সময় হৈছে আমি বিৰতিটো লৈ ল'ব বিচাৰিছোঁ এই মুহূৰ্তত, আৰু তাৰপিছতে স্বাস্থ্যৰ সমিধানৰ বিষয়ে আপুনি জানি থাকিব পাৰিব, হৃদক্ৰিয়াৰ বিষয়ে আপুনি জানিব পাৰিব, হৃদৰোগৰ বিষয়ে কথা পাতি থাকিব পাৰিব, আমাৰ সৈতে আছে চন্দ্ৰক মদৈ, আমি তেওঁৰ সৈতে কথা পাতি যাবলৈ চেষ্টা কৰিম, এই মুহূৰ্তত এটা বিৰতি লৈছোঁ, বিৰতিৰ পাছত পুনৰ উভতি আহিম। সাধারণ স্টিল হয়
হৃদরোগ বলে কোৱাৰ লগে লগে এতিয়া নেপথ্যত আমি স্যারে কথা পাতি থাকোঁতে কৈছিলোঁ যে আজিকালিৰ প্ৰজন্মই পটককৈ ভয় খায় আৰু কিবা এটা হলেই হাৰ্টৰে বেমাৰ হৈছে নেকি বুলি ক'ব বিচাৰে বা হাৰ্টৰ বেমাৰ হোৱা বুলি ঢাপলি মেলি ডাক্তৰৰ ওচৰলৈ যাব বিচাৰে কিন্তু তেনেকুৱা সময়ত বৰ বিশেষকৈ ভয় খাব নালাগে তাৰ আগত ধৈৰ্য ধৰিব লাগে সেইখিনি কথা স্যারে মোক বুজাই আছিল আৰু সেইখিনি কথাকে আপোনাৰ পৰা আকৌ এবাৰ শুনিব বিচাৰিছোঁ স্যার আচলতে আমি এই প্ৰজন্মটো যে ধৰক আমাকে আঙুলি আপুনি কৈছে কথাখিনি আমি হঠাৎ বহুত বেছি ভয় খাওঁ আৰু তাৰ বাবে এইবোৰ বাঢ়িবলৈ লৈছে বুলি আপুনি ক'ব বিচাৰে বহু সংখ্যক আচলতে এবডৰ্মেলে থাকে হাৰ্টৰ বেমাৰ তাৰমানে ভয়টোৱে এটা বেমাৰ মই প্ৰথমতে ক'লোঁ যে আৰু ইয়ং জেনেৰেশ্যনটো হৈছে কি আজিকালি বেছি ফিজিকেল এক্টিভিটি নাই চিডেণ্টেৰী লাইফ ষ্টাইল বহুত বেছি সকলোৱে বহি থাকে আৰু কাম কৰে ৱৰ্ক ফ্ৰম হোমটো বহুত বাঢ়িছিল মাজতে ক'ভিডৰ টাইমতো ফিজিকেল ইনএক্টিভিটিৰ কাৰণে আচলতে নিজৰ এফিচিয়েঞ্চি নিজৰ বডিৰ যিটো আপোনাৰ ফাংচনেল কেপাচিটি বুলি কওঁ আমি গম নাপায় মানুহজনে যেতিয়া দৌৰি থাকিব কাম কৰি থাকিব তেতিয়া মানুহজনৰ কনফিডেঞ্চ অট'মেটিকেলি বাঢ়ি থাকে মানে মেণ্টেল চাইক'লজিকেল কনফিডেঞ্চটোৰ কথা কৈছোঁ তো বহি থকা মানুহ এটাই ভাবিব পাৰে মোৰ বেমাৰ আছে নেকি হাৰ্টৰ ভাগৰ লাগে দেখোন স্যার এই ক্ষেত্রে জিমে কেনে ধরনের ব্যবস্থা লয় সেটা আমি কথা পাতিম বাৰু কিন্তু এটা ফোন আহিছে আমি সেই ফোন কলটো প্রথমতে লৈ লব বিচাৰিছো ডাঙৰি আপুনি কৰ পৰা কৈছে আৰু কোনে কলে আপোনাৰ প্ৰশ্নটো জানিব বিচাৰিম হয় শুনিছো কওক হেল্ল' হয় শুনি আছো কব পাৰে কওক শুনিছো আমি হয় হয় আপুনি প্ৰশ্নটো কৰক আপোনাৰ কি অসুবিধা হৈছে ডাঙৰিয়া বুজা নাই কথাটো ভালকে কওকচোন স্পষ্টকৈ অকণমান স্পষ্ট মই মোৰ চাৰি বছৰৰ পৰা মানে হাতৰ সকলো মেডিচিন খাই আছো এতিয়া হাৰ্টততো ইমান ট্ৰবল পোৱা নাই কিন্তু হৈ গৈছে ৰাইট চাইডে পুৰা মোৰ অকণমান দিগদাৰ হৈছে আপুনি তাৰপিছত চাৰি বছৰ যে দৰৱ খাই আছে চেকআপ কৰিছেনে তাৰপিছত এনে সোঁফালে এইটো আচলতে হাৰ্টৰ কাৰণে নহ'ব পাৰে আপোনাৰ বেলেগ প্ৰব্লেমো থাকিব পাৰে বুকুৰ এক্সৰে এখন কৰি হয়তো চাব ডাক্তৰে আপুনি যদি যায় ডাক্তৰৰ তাত কেতিয়াবা লাংচ মানে হাওঁ ফাওঁ ৰিলেটেড কাৰণতো এনেকুৱা বিষ হয় উশাহ ল'ব নোৱাৰে ফপনি ধৰে বা ৰাইট ছাইডত পেইন হয় কেতিয়াবা লাংচত পানী জমা হ'লে তেওঁ কৈছে চাৰি বছৰ ধৰি তেওঁ হাৰ্টৰ বেমাৰৰ ঔষধ খাই আছে তো গতিকে এজন মানুহতো এটা বেমাৰ নাথাকে হয়তো হাৰ্টৰ বেমাৰটো ঠিকেই আছে তেওঁ নিজেও ক'লে হাৰ্টৰ বেমাৰটো ঠিকেই আছে কিন্তু সোঁফালে বিষ হ'ল আচ্ছা গতিকে তেওঁ চেকআপ কৰিলে গম পোৱা যাব কি বেমাৰ বা হৈছে মানে বহুত ধৰণৰ বেমাৰ আছে আৰু হাৰ্টৰ বেমাৰৰ কাৰণেও কেতিয়াবা লাংচত ইনভল্ভ হয় বুকুত পানী জমা হয় সেইটোও হ'ব পাৰে বা হাৰ্টৰ বেমাৰীবোৰৰ ইমিউনিটি অলপ কম গতিকে কিবা ইনফেকশ্যনো হ'ব পাৰে নিউমনিয়া হ'ব পাৰে জিম জইন কৰাৰ আগতে মই সকলোকে এডভাইচ কৰোঁ যে এটলিষ্ট আপুনি ট্ৰেডমিল টেষ্ট এটা কৰি ল'ব কাৰণ জিমত কি হয় এইটো চুপাৰভাইজ ট্ৰেইনিং নহয় তাতে ডক্টৰ নাথাকে বা কোনো চাই নাথাকে যে তেওঁৰ হাৰ্টৰ এক্টিভিটি কি হ'ল ইমান এক্সেচিভ এক্সাৰচাইজ কৰিলে তেওঁ কিবা হ'ব পাৰে নেকি হাৰ্টৰ সেইকাৰণে বেছিভাগ মানুহ যোনে মোক সুধে মই কওঁ যে জিম কৰাৰ আগতে আপুনি পাৰিলে ট্ৰেডমিল টেষ্ট এটা কৰি ল'ব আমাৰ কাৰ্ডিঅ'লজিৰ যিটো ট্ৰেডমিল টেষ্ট সেইটোত আমি কি কৰোঁ পেচেণ্টজনক ট্ৰেডমিলত খোজকাঢ়িব দিওঁ আৰু তেওঁৰ হাৰ্ট ৰেটটো এটা আমাৰ কেলকুলেশ্যন থাকে 220 মাইনাছ এইজ তেওঁৰ এইজ অনুযায়ী হাৰ্ট ৰেটটো বেলেগ বেলেগ হয় সেইটো হ'ল 100% আচ্ছা 85% যদি কোনোবাই কৰিব পাৰিছে উইদাউট মানে ভাগৰ নলগাকৈ বা বুকুৰ বিষ নোহোৱাকৈ তাৰমানে তেওঁ ফিট তেওঁ ঠিকে আছে তেতিয়া আমি কওঁ যে আপুনি জিম জইন কৰিব পাৰে অৰ্থাৎ এটা প্ৰচেছ আছে সেই প্ৰচেছটো কৰিলে যথেষ্ট বেছি পৰিমাণে নিৰাপদ হয় এই কাৰণটো কৰাটো দৰকাৰ এটা ফোন কল শেষৰ এটা ফোন কল ল'ব বিচাৰিম এই মুহূৰ্তত ডাঙৰি আপুনি কোনে ক'লে ক'ৰ পৰা ক'লে আপোনাৰ প্ৰশ্নটো কৰিব পাৰে হয় মই লখিমপুৰৰ পৰা কৈছোঁ ছাৰ হয় হয় ছাৰ মোৰ মানে মোৰ উৎপল গগৈ হয় হয় মোৰ বয়স ছাৰ আপোনাৰ 33 হৈছে হয় মোৰ ছাৰ চকুৰ ওপৰত যিটো আপোনাৰ দুইটা চকুৰ ওপৰ অংশটো আপোনাৰ সৰু সৰু বগা বগা স্পট পৰিছে মই ডক্টৰক দেখাইছিলোঁ হয় তেতিয়া পৰামৰ্শ দিছিলে যে কলেষ্ট্ৰলটো বাঢ়ি আছিলে বুলি কৈছোঁ মই LDL লেভেলটো হয় এতিয়া মোৰ ছাৰ এইটো বিষয়ে মোৰ অলপ মানে এতিয়া দেখাত যে অলপ মানে অলপ দেখিবলৈ বেয়া লাগে মানে সেইটোকে মই ইয়াৰ পৰামৰ্শ কিবা উপায় পাম নেকি
উপায় দুটা আছে, এটাতো কোলেষ্ট্ৰলটো প্ৰথমতে কমাক, হ্যাঁ দেখাত বেয়াটো ইমান মেটাৰ নকৰে। কোলেষ্ট্ৰলটো কমাৰ কাৰণেতো আপোনাক দৰৱ দিছেই চাগে ডাক্তৰে? হয়, আৰু দৰৱৰ লগতে আপুনি কিন্তু বাকী বস্তুখিনি মেইনলি খাদ্যাভ্যাস আৰু ফিজিকেল এক্সাৰচাইজ এই দুটা বহুত দৰকাৰী, আমাৰ স্কিনত আহি আছে বস্তুটো। গতিকে আপুনি ফিজিকেল এক্টিভিটিটো বহুত দৰকাৰ, ডেইলি কমেও আপুনি 40-45 মিনিট খোজকাঢ়ক বা স্পীডত, মানে মিডিয়াম স্পীডত খোজকাঢ়ক বা জগিং কৰক। আৰু খোৱা বোৱাটো আপুনি অলপমান কাট ডাউন কৰক কিছুমান ফেটি বস্তু, যেনেকুৱা ধৰক কণীৰ কুহুমটো, ডেইলি যদি 4-5টা কণী খাই আছিলে তেতিয়া এটা খাব, বা আপোনাৰ ঘি বাটাৰ তেনেকুৱা ধৰণৰ বস্তু, খাহীৰ মাংস, বেছি তেল থকা বস্তুবিলাক অলপ কমাই দিলে কোলেষ্ট্ৰলটো কণ্ট্ৰল হ'ব, কণ্ট্ৰল হ'ব। বাকী স্কিনৰ প্ৰব্লেমটো একদম ইজি, আজিকালি যিকোনো ডাৰ্মাটলজিষ্টৰ তাত গ'লে এইটো লেজাৰ কৰি সিহঁতে উঠাই দিয়ে। ধন্যবাদ জনাইছো যিসকলে আমালৈ ফোন কৰিলে, আৰু ছাৰ আপোনাকো ধন্যবাদ যথেষ্ট ব্যস্ততাৰ মাজতো এইখিনি সময় দিলে চন্দন ছাৰ। আৰু এনেকৈ আমি আগলৈ কথা পাতি যাম, কিন্তু স্বাস্থ্যৰ সংবিধান বিশেষ এই অনুষ্ঠানটিৰ পৰা এতিয়া সময় হৈছে বিদায় লোৱাৰ। মই কৃপাঞ্জলি লৈছো, বিদায়, নমস্কাৰ। সাধারণ স্টিল এনেকৈ পৰে, মাইথন স্টিল এনেকৈ পৰে।